নমস্কার মই ঋতুৰাজ টাইমিটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ শেহতীয়াকৈ আজিৰ দিনটোত দেখিবলৈ পোৱা গ'ল উলুবাৰীত এখন চৰকাৰী বিদ্যালয়ত ভূমি বেদখল কৰিছে স্বয়ং বিজেপিয়ে আৰু এই ভূমি দখল কাৰ্যত প্ৰত্যক্ষ হস্তক্ষেপ আছে মহানগৰীৰ মেয়ৰ মৃগেন শৰণীয়াৰ এই ডাঙৰ অভিযোগ উত্থাপন হোৱাৰ পাছতে সম্প্ৰতি সমগ্ৰ বিষয়টোক লৈ চৰ্চা আৰম্ভ হৈছে এই ব্ৰেকিং নিউজটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত ফুল প্লেট মাধ্যমত দেখুৱাইছো টাইম এইট বিগ ব্ৰেকিং গুৱাহাটীৰ বিদ্যালয়ৰ ভূমি বেদখলত স্বয়ং বিজেপিৰ মেয়ৰ মৃগেন শৰণীয়াৰ নাম সাঙুৰ খাই পৰিছে এটা ডাঙৰ খবৰ লৈ আহিছো টাইম এইটৰ দৰ্শকসকলৰ বাবে বিজেপিৰ পালি নেতাৰ কুকাণ্ডত এতিয়া বিজেপি স্বয়ং লজ্জিত হোৱাৰ খবৰ আহি পৰিছে এটা ডাঙৰ খবৰ জনাই আছো টাইম এইটৰ দৰ্শকসকলক আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে মেয়ৰৰ নেতৃত্বত ভূমি দখলৰ যুঁজাৰ অভিযোগ উত্থাপন হৈছে আজিৰ দিনটোত বিদ্যালয় কৰ্তৃপক্ষ মিলিত হৈছিল বৈঠকত আৰু এই বৈঠকতেই বিজেপিৰ মেয়ৰ মৃগেন শৰণীয়াৰ নেতৃত্বতেই ভূমি দখল কৰাৰ এক প্ৰকাৰ যুঁজা চলাৰ অভিযোগ উলুবাৰী মৌজাৰ চৰকাৰী পুৰণি 135 নং নতুন 63 নং দাগৰ ভূমি বেদখল কৰাৰ এক প্ৰকাৰ যুঁজা চলিছে প্ৰায় 6 বিঘা ভূমি বেদখলত নামি পৰিছে এতিয়া খুদ বিজেপি বিজেপি নেতৃত্বাধীন চৰকাৰখনক লৈ সৰ্বত্ৰে চৰ্চা চলি থকাৰ মাজতে এটা ভয়ংকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ টাইম এইটৰ দৰ্শকসকলক জনাইছো মণ্ডল কাৰ্যালয় নিৰ্মাণৰ নামত চৰকাৰী ভূমিত হেন চকু দিছে বিজেপিয়ে বিজেপিৰ মণ্ডল কাৰ্যালয় নিৰ্মাণ কৰিবৰ বাবে চৰকাৰী বিদ্যালয়ৰ ভূমি অধিগ্ৰহণ কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু বিৰুবাৰী আৰক্ষী চকীত বিদ্যালয় কৰ্তৃপক্ষই গোচৰ ৰুজু কৰাৰ এক প্ৰকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বিজেপিয়ে যি হঠকাৰী সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰী বিদ্যালয়ৰ ভূমি বেদখলৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ইয়াত নাম সাঙুৰ খাই পৰিছে মেয়ৰ মৃগেন শৰণীয়াৰ ছাত্ৰ ছাত্ৰীয়ে ভাঙি পেলাইছে বিজেপিৰ দখলীকৃত কাৰ্যালয় আৰু বিজেপিৰ দখলীকৃত কাৰ্যালয়ত যিসমূহ বেৰ লগাইছিল যিসমূহ বেনাৰ পষ্টাৰ আঁৰিছিল নিশাটোৰ ভিতৰতে আঁৰি দিয়া বেনাৰ পষ্টাৰসমূহ ইতিমধ্যে ফালি পেলাইছে ভাঙি পেলাইছে গুৱাহাটীৰ বিদ্যালয়ৰ ভূমি বেদখলত স্বয়ং বিজেপিৰ মেয়ৰ মৃগেন শৰণীয়াৰ নাম সাঙুৰ খাই পৰাৰ পাছতেই সম্প্ৰতি বিষয়টোক লৈ চৰ্চা আৰম্ভ হোৱা পৰিলক্ষিত হৈছে আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে যে বিজেপিৰ মেয়ৰগৰাকীৰ নাম সাঙুৰ খাই পৰিছে আজিৰ দিনটোত বিদ্যালয়খনৰ এক বিশেষ বৈঠক অনুষ্ঠিত হৈছিল বিদ্যালয় কৰ্তৃপক্ষৰ এই বিশেষ বৈঠকত নাম সাঙুৰ খাইছে মৃগেন শৰণীয়াৰ মৃগেন শৰণীয়াৰ নেতৃত্বতে এনেধৰণৰ ঘটনা সংঘটিত হৈছে বিজেপিয়ে প্ৰায় বিদ্যালয়খনৰ 6 বিঘা ভূমি দখল কৰাৰ এক প্ৰকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু তাৰ পাছতে সমগ্ৰ বিষয়টোক লৈ এতিয়া চৰ্চা আৰম্ভ হৈছে ৰাজনৈতিক মহলত বিশেষ দৃশ্যাংশ আহি পৰিছে টাইম এইটৰ দৰ্শকসকলক দিনৰ ভাগৰ কেতবোৰ দৃশ্যাংশ দেখুৱাইছোঁ এই দৃশ্যাংশসমূহলৈ মন কৰক এয়া উলুবাৰীৰ জনজাতীয় চৰকাৰী হাইস্কুলখনত বিজেপিয়ে যি ভূমি দখল কৰিছে বিজেপিয়ে ভূমি দখল কৰাৰ পাছতেই এয়া বেৰসমূহ লগাইছিল বেনাৰসমূহ লগাইছিল আৰু এই বেনাৰসমূহ সমান্তৰালকৈ বেৰসমূহ ইতিমধ্যেই ক্ষোভিত ছাত্ৰ ছাত্ৰীসকলে ভাঙি পেলোৱা পৰিলক্ষিত হৈছে যি সময়ত নিজৰ বিদ্যালয়খনত নিশাটোৰ ভিতৰতে বিজেপিয়ে মণ্ডল কাৰ্যালয় বনাবৰ বাবে বেনাৰ পষ্টাৰ আঁৰিছিল বেৰ লগাইছিল দখল কৰিছিল আৰু দখল কৰাৰ বাবে সম্প্ৰতি বেৰ আৰু বেনাৰ লগোৱা পৰিলক্ষিত হৈছিল আৰু ক্ষোভিত ছাত্ৰ ছাত্ৰীসকলে ইতিমধ্যে সেই বেনাৰ আৰু বেৰসমূহ ভাঙি পেলোৱাৰ খবৰ আহি পৰিছে এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলক কেতবোৰ দৃশ্যাংশ দেখুৱাইছোঁ এই দৃশ্যাংশ দেখিলে সহজে অনুমান কৰিব পাৰিব ইয়াত বিজেপিৰ পোষ্টাৰসমূহ আছে ওলমি এই বিজেপিৰ পোষ্টাৰসমূহ আছে বেৰসমূহ আছে মণ্ডল কাৰ্যালয় নিৰ্মাণৰ বাবে যিসমূহ বেৰ লগোৱা হৈছিল বাঁহৰ বেৰ সেই বাঁহৰ বেৰসমূহো ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলে ভাঙি পেলাইছে আৰু জনজাতীয় হাইস্কুল উলুবাৰী গুৱাহাটীৰ যি জনজাতীয় হাইস্কুল তাৰ 6 বিঘা ভূমি ইতিমধ্যে বিজেপিয়ে মণ্ডল কাৰ্যালয় নিৰ্মাণৰ বাবে অধিগ্ৰহণ কৰিব খুজিছিল আৰু ইয়াত প্ৰত্যক্ষভাৱে বিজেপিৰ মেয়ৰ মহানগৰীৰ মেয়ৰ মৃগেন শৰণীয়াৰ নাম সাঙুৰ খাই পৰিছে ইতিমধ্যে আজিৰ দিনটোত বিদ্যালয়খনত যি বৈঠক অনুষ্ঠিত হৈছিল বিদ্যালয় কৰ্তৃপক্ষই এই বৈঠকৰ অন্তত মৃগেন শৰণীয়াই প্ৰত্যক্ষভাৱে এনেধৰণৰ কাৰ্য সংঘটিত কৰিছে বুলি সমান্তৰালকৈ এই খবৰ আহি পৰিছে আৰু তাৰ পাছতেই বিৰুবাৰী আৰক্ষী চকীত এই সমগ্ৰ ঘটনা সন্দৰ্ভত গোচৰ দিয়াৰ সিদ্ধান্তও বিদ্যালয় কৰ্তৃপক্ষই গ্ৰহণ কৰিছে কিন্তু আশ্চৰ্যজনকভাৱে দেখিবলৈ পোৱা গৈছে এই পৰ্যন্ত মহানগৰীৰ কোনো এখন থানাৰ আৰক্ষী সেই স্থানত উপস্থিত নহ'ল এই পৰ্যন্ত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই আৰু তৎসত্ত্বেও দেখিবলৈ পোৱা গৈছে যি ঘটনা সংঘটিত হৈছে চৰকাৰী বিদ্যালয়ৰ ভূমি বিজেপিৰ মণ্ডল কাৰ্যালয় নিৰ্মাণৰ বাবে অধিগ্ৰহণ কৰাৰ যি বাতৰি ওলাই পৰিছে সেই বাতৰি ওলোৱাৰ পাছত এতিয়া স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হৈছে শাসকীয় দল বিজেপিৰ নেতাই এনেধৰণৰ ঘটনা সংঘটিত কৰাৰ পাছত স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হৈছে যে কি ব্যৱস্থা পৰৱৰ্তী সময়ত প্ৰশাসনে গ্ৰহণ কৰিব সেয়া লক্ষণীয় হৈ পৰিব পুনৰবাৰ ফুল প্লেট মাধ্যমত টাইম এইটৰ দৰ্শকসকলক আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ বিৰুবাৰী আৰক্ষী থানাত
বিদ্যালয় কর্তৃপক্ষ গোচর রুজু করার সিদ্ধান্ত গ্রহণ করেছে। পরবর্তী সময়ত অধিক তথ্য আহি পড়ব, কিন্তু কেতবোর দৃশ্যাংশ পুয়ার ভাগর দেখাইছো যত সরকারি বিদ্যালয়ের ভূমিত বিজেপির মন্ডল কার্যালয় নির্মাণ করিবৰ বাবে যি গৃহ নির্মাণ করা হয়েছিল সেই গৃহ সমূহ ভাঙি পেলোৱা হৈছে, বিজেপির ব্যানার পোস্টার সমূহ অতৰাই পেলোৱা হৈছে আৰু ক্ষুভিত ছাত্র ছাত্রীয়ে নিজৰ বিদ্যালয়খনৰ ভূমি বিজেপির মন্ডল কার্যালয়ের বাবে এৰি নিদিয়ে বুলি কৈ এইদৰে ভাঙি পেলোৱাৰ দৰে খবৰ আহি পৰিছে। উলুবাৰী মৌজাৰ সরকারি পুৰণি 175 নং দাগৰ ভূমি বেদখল করার যুঁজা চলাইছে বিজেপির পালি নেতায়, আর বিজেপির পালি নেতার কর্মকাণ্ডত এতিয়া স্বয়ং বিজেপি লজ্জিত বলে প্রাথমিকভাবে খবর আহি পড়েছে। এই ডাঙর খবর জানাই আছো টাইম ইটর দর্শক সকল, উলুবাড়িতে একটা ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে। উলুবাড়ির জনজাতীয় হাইস্কুলত ভূমি 6 বিঘা ভূমি বেদখল করেছে বিজেপিয়ে, আর বিজেপির মন্ডল কার্যালয় নির্মাণ করিবর বাবে এই ভূমি অধিগ্রহণ করার খবর আহি পড়েছে। আর তেনে পরিপ্রেক্ষিত এই বিদ্যালয়ের ভূমি দখলত নামি পড়েছে খুদ বিজেপির মেয়র। বিজেপির মেয়র মৃগেন শরণিয়ার নাম হাঙুর খাই পড়েছে, আর মৃগেন শরণিয়ার নাম ইতিমধ্যে আজির দিনট যে বৈঠক অনুষ্ঠিত হয়েছিল সেই বৈঠকতে মৃগেন শরণিয়া প্রত্যক্ষভাবে জড়িত থাকার কথা উল্লেখ করা হয়েছে। আর সমান্তরালক বিরুবাড়ি আরক্ষী চকীত এই ঘটনা সন্দর্ভত এজাহার দাখিল করারও সিদ্ধান্ত গ্রহণ করেছে বিদ্যালয় কর্তৃপক্ষ। কিন্তু আশ্চর্যজনকভাবে এই পর্যন্ত কোনো এখন থানার আরক্ষী এই ক্ষেত্রে এই পর্যন্ত ব্যবস্থা গ্রহণ করা নাই। সবিশেষ খবর আমার সাংবাদিকে ইতিমধ্যে সংগ্রহ করে আছে, যুগুতাই আছে। আমি টাইম ইটর দর্শক সকল পর্যায়ক্রমে এই বাতরি ক্ষিপ্রতারে দর্শক সকলের বাবে লই আহিম। কেতবোর দৃশ্যাংশ টাইম ইটর দর্শক সকল এই মুহূর্তে দেখাইছো আজির দিনট যে বৈঠক অনুষ্ঠিত হয়েছিল বিদ্যালয়খনের কর্তৃপক্ষ ছাত্র ছাত্রী ছাত্র একতা সভা সকল লগ হয়ে আজির দিনট যে বৈঠক অনুষ্ঠিত হয়েছিল সেই বৈঠকতে এই সমগ্র ভূমি বেদখলত মৃগেন শরণিয়ার নাম হাঙুর খাই থাকার কথা ইতিমধ্যে স্পষ্টক আজির দিনট উল্লেখ হয়েছে। আর উল্লেখ হওয়ার পাছতে সম্প্রতি সমগ্র বিষয়টুক লৈ বিরুবাড়ি আরক্ষীর কাক চপার সিদ্ধান্ত আজির বৈঠকত বিদ্যালয় কর্তৃপক্ষ গ্রহণ করেছে।